মই পরিমিতা এই মুহূর্তত এটা গুরুত্বপূর্ণ খবর দিবলৈ লৈছো শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত কেন্দ্ৰৰ বৃহৎ পদক্ষেপ এবাৰ টেটত উত্তীৰ্ণ হলে পুনৰ দিব নালাগে টেট এই মুহূৰ্তত লৈ আহিছো এক বিশেষ খবৰ এবাৰ উত্তীৰ্ণ হলে হ'ব টেট সেই টেটৰ সার্টিফিকেটখন বা পৰিচয় প্ৰমাণপত্ৰখনে চিৰযুগমীয়া হ'ব এই মুহূৰ্তত জনায় আছো শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত কেন্দ্ৰৰ বৃহৎ পদক্ষেপ এবাৰ টেটত উত্তীৰ্ণ হলে পুনৰ দিব নালাগে টেট বিভিন্ন ৰাজ্যৰ টেট পৰীক্ষাৰ ক্ষেত্ৰতো এই নিয়ম কাৰ্যকৰী হ'ব লাগিব আৰু কেন্দ্ৰীয় বৰ্ডৰ টেট পৰীক্ষাৰ ক্ষেত্ৰতো এই নিয়ম কাৰ্যকৰী হ'ব আৰু এই পৰিকল্পনা কৰিছে NCTEয়ে অৰ্থাৎ নেচনেল কাউন্সিল অফ টিচাৰ এডুকেশ্যনে এক বৃহৎ পৰিকল্পনা কৰিছে চিৰস্থায়ী হ'ব এবাৰ টেট উত্তীৰ্ণৰ প্ৰমাণপত্ৰৰ ম্যাদ আৰু এই খবৰসমূহ কেইবাটাও ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশ পাইছে আৰু ৰাষ্ট্ৰীয় সংবাদ মাধ্যম ইণ্ডিয়া টিভিত প্ৰকাশ পাইছে এই কথা এই মুহূৰ্তত আমি জনাই আছো শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত কেন্দ্ৰৰ এক বৃহৎ পদক্ষেপ এবাৰ টেটত উত্তীৰ্ণ হলেই পুনৰ দিব নালাগে টেট আপুনি এবাৰ উত্তীৰ্ণ হলেই হ'ব কেৱল চেণ্ট্ৰেল টেট অৰ্থাৎ কেন্দ্ৰীয় টেট পৰীক্ষাৰ ক্ষেত্ৰতেই নহয় বিভিন্ন ৰাজ্যৰ টেট পৰীক্ষাৰ ক্ষেত্ৰতো এই নিয়ম কাৰ্যকৰী হ'ব লাগিব আৰু এই পৰিকল্পনা কৰিছে NCTEয়ে অৰ্থাৎ নেচনেল কাউন্সিল অফ টিচাৰ এডুকেশ্যনে এই পৰিকল্পনা কৰিছে আমি সবিশেষ জনাইছোঁ শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ খবৰ আপুনি এবাৰ উত্তীৰ্ণ হ'লে পুনৰ দিব নালাগে টেট এই নিয়ম সলনি কৰিছে কেন্দ্ৰই আৰু কেৱল মাত্ৰ কেন্দ্ৰীয় বা CBSE বৰ্ডৰ টেট পৰীক্ষাই নহয় আৰু ৰাজ্যসমূহে অনুষ্ঠিত কৰা টেট পৰীক্ষাৰ ক্ষেত্ৰতো এই নিয়ম কাৰ্যকৰী হ'ব লাগিব শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত এই মুহূৰ্তত আমি এক ডাঙৰ খবৰ জনাই আছোঁ এবাৰ টেট উত্তীৰ্ণ হ'লে আৰু টেট দিয়াৰ প্ৰয়োজনীয়তা নাথাকিব এক গুৰুত্বপূৰ্ণ খবৰ আপুনি এবাৰ টেটত উত্তীৰ্ণ হ'লে দ্বিতীয়বাৰ টেট দিয়াৰ কোনো প্ৰয়োজনীয়তা নাথাকিব আৰু NCTEয়ে অৰ্থাৎ নেচনেল কাউন্সিল অৱ টিচাৰ এডুকেশ্যনে এই পৰিকল্পনা হাতত লৈছে আৰু বহু বছৰৰ পিছত শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত নিয়ম সলনি কৰিছে কেন্দ্ৰই আৰু বহু বৰ্ষৰ পাছত শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত নিয়ম সলনি কেন্দ্ৰৰ আৰু হবাটোকৈ এক গুৰুত্বপূৰ্ণ খবৰ ডাঙৰ খবৰ শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত শিক্ষক নিযুক্তি হ'বলৈ যিহেতু টেট পৰীক্ষা বৰ্তমান টেট পৰীক্ষাত উত্তীৰ্ণ হোৱাটো অপৰিহাৰ্য বা বাধ্যতামূলক আৰু এবাৰ টেট উত্তীৰ্ণ হ'লে যিহেতু 7 বছৰলৈহে সেই প্ৰমাণ পত্ৰৰ ম্যাদ আছিল কিন্তু এইবাৰৰ পৰা এবাৰ টেট পৰীক্ষাত অৱতীৰ্ণ অৰ্থাৎ উত্তীৰ্ণ হ'লেই আপুনি পুনৰ টেট পৰীক্ষা দিব নালাগে বা টেট পৰীক্ষাত আপুনি অৱতীৰ্ণ হ'ব নালাগে কিয়নো আপোনাৰ টেট উত্তীৰ্ণৰ প্ৰমাণ পত্ৰখন দীৰ্ঘস্থায়ী হ'ব পূৰ্বে ইয়াৰ সময়সীমা আছিল 7 বছৰ 7 বছৰৰ ম্যাদ আছিল এখন টেট উত্তীৰ্ণ চাৰ্টিফিকেটৰ বা প্ৰমাণ পত্ৰৰ কিন্তু এতিয়াৰে পৰা কেন্দ্ৰই এক বহু বছৰৰ মূৰত এক ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত NCTEয়ে নেচনেল কাউন্সিল অফ টিচাৰ এডুকেশ্যনে যে এবাৰ আপুনি টেটত উত্তীৰ্ণ হ'লেই সেই প্ৰমাণ পত্ৰ টেট উত্তীৰ্ণৰ প্ৰমাণ পত্ৰ চিৰযুগমীয়া হ'ব এবাৰ টেট উত্তীৰ্ণ হ'লে পুনৰ টেট পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ প্ৰয়োজনীয়তা নাথাকিব অৰ্থাৎ এবাৰ টেট উত্তীৰ্ণ হ'লে সেই প্ৰমাণ পত্ৰৰ ম্যাদ চিৰদিনৰ বাবে থাকিব কেৱল কেন্দ্ৰীয় বা CBSE বৰ্ডৰ টেট পৰীক্ষাই নহয় বিভিন্ন ৰাজ্য বা টেট পৰীক্ষাৰ বাবে যি পৰীক্ষা পাতে সকলোতে এই নিয়ম প্ৰযোজ্য হ'ব অৱশ্যে কেন্দ্ৰৰ এই পৰিকল্পনাৰ সন্দৰ্ভত এই পৰ্যন্ত ৰাজ্যসমূহৰ পৰা কোনো প্ৰতিক্ৰিয়া লাভ কৰা নাই পুনৰ এবাৰ থুৰতে জনাই থৈছোঁ আপোনালোকৰ জ্ঞাতাৰ্থে কিয়নো শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত বহু বছৰৰ মূৰত কেন্দ্ৰই এক বৃহৎ পৰিকল্পনা হাতত লৈছে যে পূৰ্বে যিহেতু টেট পৰীক্ষাৰ উত্তীৰ্ণৰ পৰিচয় পত্ৰৰ
মিয়াদ 7 বছৰৰ বাবে আছিল যেহেতু আমি জানো যে শিক্ষক বৃত্তিৰ বাবে আপুনি টেট পৰীক্ষাত উত্তীৰ্ণ হোৱাটো বাধ্যতামূলক গতিকে এবাৰ টেট উত্তীৰ্ণ হলে এবাৰৰ পৰা আপুনি পুনৰ টেট পৰীক্ষাত অৱতীৰ্ণ হ'ব নালাগে বহু বছৰৰ মূৰত কেন্দ্ৰই শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত এক সৰ্ববৃহৎ পৰিকল্পনা কৰিছে আৰু এই পৰিকল্পনা কেৱল কেন্দ্ৰৰ টেট পৰীক্ষাসমূহৰ ক্ষেত্ৰতেই নহয় বিভিন্ন ৰাজ্যসমূহে যি টেট পৰীক্ষা অনুষ্ঠিত কৰে সেই ৰাজ্যসমূহৰ ক্ষেত্ৰতো এই কথা প্ৰযোজ্য হ'ব অৱশ্যে কেন্দ্ৰৰ এই সিদ্ধান্তৰ ওপৰত বা এই পৰিকল্পনাৰ সন্দৰ্ভত এই পৰ্যন্ত ৰাজ্যসমূহৰ পৰা কোনো প্ৰতিক্ৰিয়া লাভ কৰা নাই কিন্তু থুৰতে এবাৰ জনাই থৈছোঁ এইবাৰৰ পৰা আপুনি এবাৰ টেট দিলেই আপোনাৰ সেই টেট উত্তীৰ্ণৰ পৰিচয় পত্ৰখন দীৰ্ঘস্থায়ী হ'ব চিৰযুগমীয়া হ'ব দ্বিতীয়বাৰ আপুনি টেট পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ প্ৰয়োজন নাথাকিব যিহেতু পূৰ্বতে এখন টেট উত্তীৰ্ণ চাৰ্টিফিকেট বা প্ৰমাণ পত্ৰৰ ম্যাদ আছিল 7 বছৰ সেই 7 বছৰৰ ভিতৰত যদি আপুনি কোনো ধৰণৰ শিক্ষকৰ চাকৰি নাপায় তেন্তে 7 বছৰৰ পিছত পুনৰ আপুনি এই টেট পৰীক্ষাত আপুনি অৱতীৰ্ণ হোৱাৰ প্ৰয়োজন আছিল কিন্তু বৰ্তমান এই প্ৰয়োজন নহ'ব অৱশ্যে কেন্দ্ৰৰ দীৰ্ঘ সময়ৰ পাছত দীৰ্ঘদিনৰ পাছত লোৱা এই পৰিকল্পনাৰ ক্ষেত্ৰত ৰাজ্যসমূহৰ পৰা কোনো ধৰণৰ প্ৰতিক্ৰিয়া লাভ কৰা নাই এই খবৰ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশ পাইছে।